সো আজিৰ টপিক হৈছে ইলেক্ট্ৰিক ফ্লাক্স। সো ফ্লাক্স শব্দটোৰ অৰ্থ হৈছে ফ্লোইং ফ্লুইড, ঠিক আছে। সো ফ্লাক্স ৰিপ্ৰেজেণ্ট দ্য ৰেট অফ ফ্লো অফ এ ফ্লুইড পাছিং এনি এৰিয়া ইমাজিনেৰী চাৰ্ফেচ প্লেচ ইন দ্য পাথ অফ দ্য ফ্লুইড। ফ্লুইড মানে অকল পানী কথাই কোৱা নাই, যিকোনো জুলীয়া বস্তুকে ফ্লুইড বুলি কোৱা হৈছে, ঠিক আছে। সো ইন দ্য পাথ অফ দ্য ফ্লুইড মিনছ ছাপোজ জুলীয়া পদাৰ্থ এবিধ এইটো দিশত আছে, ঠিক আছে। সো তাৰ ইট ইজ দ্য পাথ অফ ফ্লুইড। সো এই যিফালে ফ্লুইডখিনি বৈ আছে তাৰ আধা বাটতে তুমি যদি এটা ছাৰ্ফেচ এখন, ঠিক আছে, ছাৰ্ফেচ এখন প্লেচ কৰি দিলা। সো এই ছাৰ্ফেচখন প্লেচ হৈ যোৱাৰ পাছ প্লেচ কৰি দিয়াৰ পিছত ইয়াৰ মাজেদি যিমান পৰিমাণৰ ফ্লুইড পাৰ হৈ যাব পাৰ নিট টাইম তাকে কোৱা হ'ব ফ্লাক্স বুলি। সো এজ পাৰ এক্সাম্পল ভাবি চোৱা, তোমাৰ এটা নলা এটাৰে ধৰা পানী অলপ বৈ আছে। সো আধা বাটতে তুমি কি কৰিলা, অলপ সৰু গোল তুমি এখন এটা যেনিবা চকা এটাই দিলা। সো এই চকাটোৰ মাজেদি কিমান তোমাৰ পানী আছে, তোমাৰ এই চকাটোৰ মাজেদি কিমান পৰিমাণৰ পানী যাব সেই পৰিমাণটোৱে হৈছে ফ্লাক্স। সো ইলেক্ট্ৰিক ফ্লাক্স হৈছে দ্য টোটেল নাম্বাৰ অফ ইলেক্ট্ৰিক ফিল্ড লাইন পাছিং নৰ্মেলি থ্ৰু এন এৰিয়া ইজ কল ইলেক্ট্ৰিক ফ্লাক্স ৰিলেটেড টু ডেট এৰিয়া। সো এটা ইলেক্ট্ৰিক ফিল্ড কি হয়, এন ইলেক্ট্ৰিক ফিল্ড ইজ characterized by the magnitude and the direction of force acting on an unit positive charge placed at that point, ঠিক আছে। এটা ইউনিট পজিটিভ চাৰ্জৰ ওপৰত যিমান পৰিমাণৰ ফ'ৰ্চ এপ্লাই হ'ব সেই ফ'ৰ্চৰ ডিৰেকশ্যন আৰু যিটো মেগনিচিউড সেইটোকে কোৱা হয় ইলেক্ট্ৰিক ফিল্ড লাইন্স, ইলেক্ট্ৰিক ফিল্ড বুলি কোৱা হয়। আৰু তাৰ যিটো ডিৰেকশ্যন তাক ফিল্ড লাইন্সেৰে শ্ব' কৰা হয়। সো ইলেক্ট্ৰিক ফিল্ড ইজ এ ভেক্টৰ ফিল্ড এণ্ড ইম্পৰ্টেণ্ট পেৰামিটাৰ অফ এ ভেক্টৰ ফিল্ড is its flux. An important parameter of the vector field means electric field is its flux. So the corresponding term for the electric field is also known as electric flux. So ধৰা হ'ল electric field lines কিছুমান আছে। So electric field lines means এইটো electric field direction. So ইয়াতে তুমি গৈ থকাৰ জেগাতে তুমি আধা বাটতে এটা ফ্ৰেম এটা, ঠিক আছে, মিনছ ক্ল'জ ছাৰ্ফেচ এটা প্লেচ কৰি দিলা। সো ইয়াৰ মাজেদি ক্ল'জ ছাৰ্ফেচটো প্লেচ কৰাৰ পিছত ইয়াৰ মাজেদি যিমান পৰিমাণৰ যিমানডাল ফিল্ড লাইন্স পাৰ হৈ গৈছে তাকে কোৱা হ'ব তোমাৰ ইলেক্ট্ৰিক ফ্লাক্স বুলি। সো ইয়াৰ পিছত আমি জানিম মেথমেটিকেল এক্সপ্ৰেছন, মিনছ ইলেক্ট্ৰিক ফ্লাক্সক কিহেৰে কৰা হয়। ইলেক্ট্ৰিক ফ্লাক্স ইজ ৰিপ্ৰেজেণ্টেড বাই দি চাইন ফাই। সো ফাই ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ই, ফাৰ্ষ্ট ওৱান ইজ ডাইৰেক্টলি প্ৰপৰ্চনেল টু ই, মিনছ ইলেক্ট্ৰিক ফ্লাক্সটো কাৰ ওপৰত ডিপেণ্ড কৰিব, তোমাৰ এই ইলেক্ট্ৰিক ফিল্ডৰ তোমাৰ ইনটেনচিটিৰ ওপৰত, মানে তোমাৰ ষ্ট্ৰং হ'বনে উইক হ'ব সেইটোৰ ওপৰত ডিপেণ্ড কৰিব। সো ষ্ট্ৰং ইলেক্ট্ৰিক ফিল্ড কিহেৰে দৰকুৱা হয়, যেতিয়া ফিল্ড লাইন্সবিলাক খুব এনেকুৱা হয়, খুব ওচৰে ওচৰে থাকে, ঘন ঘনকৈ থাকে, তাৰমানে আমি গম পাইছোঁ যে এই ইলেক্ট্ৰিক ফিল্ডখন ষ্ট্ৰং হয়। সো ষ্ট্ৰং ইলেক্ট্ৰিক ফিল্ডত যদি তুমি এনেকুৱা ফ্ৰেম এটা যদি প্লেচ কৰি দিয়া, অভিয়াছলি তাৰ মাজেদি পাৰ হৈ যোৱা ফিল্ড লাইন্সৰ সংখ্যাও সৰহ হ'ব। আৰু আকৌ তোমাৰ একেদৰে এটা উইক ইলেক্ট্ৰিক ফিল্ড মিনছ ইলেক্ট্ৰিক ফিল্ড লাইন্সবিলাক অলপ হেৰেঙা হেৰেঙা হ'ব। সো এই হেৰেঙা ইলেক্ট্ৰিক ফিল্ডৰ মাজত যদি তুমি এটা ফ্ৰেম প্লেচ কৰি দিয়া, ইয়াৰ মাজেদি পাছ হৈ যোৱা ইলেক্ট্ৰিক ফিল্ড লাইন্সৰ সংখ্যাও কমি যাব। সো ফ্লাক্স কাৰ ওপৰত ডিপেণ্ড কৰিব, ফিল্ড ষ্ট্ৰেংথৰ ওপৰতে। তাৰপিছত আহি গ'ল এৰিয়া। সো আমি এতিয়া কি কৰিছোঁ, নেক্সট এই ইলেক্ট্ৰিক ফিল্ডৰ যিটো ডিৰেকশ্যন ফিল্ড লাইন্সৰ ডিৰেকশ্যনত আমি তোমাৰ এলিমেণ্ট দুটা প্লেচ কৰিছোঁ, এটাৰ এৰিয়া ইটোতকৈ কম, মিনছ এইটোক এ ওৱান ধৰিছোঁ যিটো অকণমান ডাঙৰ, সৰুটো এ টু। সো দেখা গৈছে যে ডাঙৰ এৰিয়াৰ প্লেটখনৰ মাজেদি মিনছ তোমাৰ যিটো এলিমেণ্ট ধৰিছোঁ তাৰ মাজেদি তোমাৰ সৰহকৈ ফিল্ড লাইন্স পাৰ হৈ গৈছে, আৰু তাৰ কম্পেয়াৰত সৰুটোৰ মাজেদি কমকৈ পাৰ হৈ গৈছে। ইয়াৰ ওচৰত ইমানকেইডাল আছে কিন্তু ইয়াৰ মাজেদি পাৰ হৈ গৈছে অকল তিনিডাল, তাৰমানে ইট ডিপেণ্ডছ অন ই। নেক্সট ওৱান ইজ, এতিয়া চোৱা তোমাৰ ইয়াতো একে দেখাইছোঁ যে ইলেক্ট্ৰিক ফিল্ড লাইন্সৰ যিটো ৰাস্তাত মই এটা ছাৰ্ফেচ এৰিয়া এটা মিনছ তোমাৰ এলিমেণ্ট এটা ক্ল'জ ছাৰ্ফেচ এটা প্লেচ কৰি দিছোঁ। প্লেচ কৰাৰ পিছত দেখা গৈছে যে আৰু এটা কথা জানি ল'বা যে ডিৰেকশ্যন অফ এন এৰিয়া এলিমেণ্ট ইজ অলৱেজ ইটছ ইজ নৰ্মেল। দ্য ডিৰেকশ্যন অফ এন এৰিয়া এলিমেণ্ট ইজ এলং
ইটস নর্মেল, ঠিক আছে? সো লিখে দিলাম দ্য ডিরেকশন অফ, খুব ইম্পর্টেন্ট পয়েন্ট, দ্য ডিরেকশন অফ অ্যান এরিয়া এলিমেন্ট ইজ অ্যালং ইটস নর্মেল, মিন্স পারপেন্ডিকুলারি থাকে। সো এরিয়া এটা যদি আছে, এইটো এটা এরিয়া, সো ইয়াৰ যিটো তোমাৰ যদি হেৰি কথা দেখুওৱা হয়, তোমাৰ যদি এৰিয়া ডিৰেকশ্যনৰ কথা দেখুওৱা হয়, তেতিয়াহ'লে এইটো ডিৰেকশ্যনত দেখাব, মিনচ আউটৱাৰ্ড ডিৰেকশ্যনত দেখাব, ঠিক আছে? মিনচ আউটৱাৰ্ড নৰ্মেল, তুমি এইফালেও দেখাব পাৰা বা এইফালেই দেখুওৱা, একেটাই কথা। যদিহে কোনোবা এটা এক্সপ্ৰেশ্যনত তুমি আউটৱাৰ্ড নৰ্মেলটো এইটো চাইডে দেখুৱাইছা, তেতিয়াহ'লে গোটেই এক্সপ্ৰেশ্যনটো তুমি একেটাই থ'ব লাগিব। গতিকে কি হ'ল, এই যিটো তোমাৰ এৰিয়াটো দিয়া, তোমাৰ যিটো ছাৰ্ফেচটো দিয়া আছে, চ' ছাৰ্ফেচৰ এৰিয়া ডিৰেকশ্যনটো থাকিব তোমাৰ এই এৰিয়া, তোমাৰ ছাৰ্ফেচটো পাৰপেণ্ডিকুলাৰ। এইখন যদি ছাৰ্ফেচ আৰু তাৰ এৰিয়াটো দেখুৱাব এনেকৈ, তাৰ নৰ্মেল হিচাপে এনেকৈ তোমাৰ তোমাৰ এনেকৈ শ্ব' কৰিব। চ' ইয়াত দেখা গৈছে যে ইয়াৰ এৰিয়া ডিৰেকশ্যনটো আৰু ইলেক্ট্ৰিক ফিল্ড লাইনছৰ ডিৰেকশ্যন তোমাৰ ছেম ডিৰেকশ্যনত আছে, তাৰমানে তাৰ মাজৰ তোমাৰ এংগল কিমান হ'ব, জিৰ' ডিগ্ৰী। আৰু জিৰ' ডিগ্ৰী যেতিয়া হ'ব, গম পাম যে ইলেক্ট্ৰিক ফ্লাক্সটো মেক্সিমাম হয়। যদি তুমি অবভিয়াছলি তোমাৰ ইলেক্ট্ৰিক ফিল্ড লাইনছৰ যিফালে গৈ আছে তাৰ দিশত যদি থিয়কৈ যদি প্লেট এখন প্লেচ কৰি দিয়া, তাৰ মাজত যদি সৰহকৈ ফিল্ড লাইনছটো অবভিয়াছলি পাৰ হ'ব, তাৰমানে ইলেক্ট্ৰিক ফ্লাক্স মেক্সিমাম হ'ব। আকৌ সেই ছাৰ্ফেচখনে যদি তুমি এনেকৈ চেপেটাকৈ প্লেচ কৰি দিয়া, চ' চেপেটাকৈ প্লেচ কৰি দিয়াৰ লগে লগে কি বুজিবা, যে ইয়াৰ মাজতে কোনো ফিল্ড লাইনছ পাৰেই হোৱা নাই, মানে ডাইৰেক্ট তোমাৰ যেনেকৈ আহিছিলে সেনেকৈয়ে আছে। তাৰমানে ইয়াৰ কি দেখা গৈছে, যে ইয়াৰ যিটো তোমাৰ ডিৰেকশ্যন অফ এৰিয়া, ইয়াৰ এৰিয়া ডিৰেকশ্যনটো এনেকৈ পাৰপেণ্ডিকুলাৰ। আগতে কৈছোঁ যে ছাৰ্ফেচৰ সদায় পাৰপেণ্ডিকুলাৰ থাকে, ইয়াৰ ডিৰেকশ্যন আৰু ইয়াৰ ডিৰেকশ্যন তোমাৰ ইটোৰ সিটোৰ 90 ডিগ্ৰী হৈ আছে। চ' এৰিয়া আৰু ফিল্ড লাইনছৰ মাজৰ যিটো এংগল 90 ডিগ্ৰী হ'লে ইলেক্ট্ৰিক ফ্লাক্স জিৰ' হ'ব, মিনচ তুমি মিনিমাম বুলিও ক'ব পাৰা। চ' দেয়াৰ ফ'ৰ উই কেন চি ডেট ডেট ফাই ডাইৰেক্টলি প্ৰপৰ্চনেল টু দিছ ওৱান। আৰু এটা প্ৰথম দুটাত কি পাইছিলা, যে ফাই ডাইৰেক্টলি প্ৰপৰ্চনেল টু ই এণ্ড ডাইৰেক্টলি প্ৰপৰ্চনেল টু এ, মিনচ এৰিয়া। চ' ইউ কেন চি ডেট ডেট ফাই ডাইৰেক্টলি প্ৰপৰ্চনেল টু ই এ কছ থিটা। ইয়াৰ যিটো কনষ্টেণ্ট টাৰ্ম তোমাৰ ওৱান হ'ব, ফাই ইকুৱেল টু ই এ কছ থিটা, এণ্ড দ্য ভেক্টৰ ফৰ্ম অফ দিছ ওৱান ইজ ফাই ইকুৱেল টু ই ভেক্টৰ ডট এ ভেক্টৰ, ঠিক আছে? চ' নেক্সট যিটো ছাৰ্ফেচ, চ' ছাৰ্ফেচৰ যিটো শ্বেপ যে সদায় এনেকুৱাই থাকিব কোনো কথা নাই, চ' তাৰ কেতিয়াবা শ্বেপটো ইৰেগুলাৰো হ'ব পাৰে অলপ, মানে এনেকুৱা শ্বেপৰ। চ' এনেকুৱা শ্বেপৰ যেতিয়া এটা ছাৰ্ফেচৰ মাজেদি ছাৰ্ফেচ এটা যেতিয়া ইলেক্ট্ৰিক ফিল্ড লাইনছৰ জেগাত প্লেচ কৰা হয়, তেতিয়া তাৰ মাজেদি ফিল্ড লাইনছবিলাক যেতিয়া পাৰ হৈ গুচি যায়, যিমান পৰিমাণৰ ফিল্ড লাইনছ পাৰ হৈ যায়, মিনছ ইলেক্ট্ৰিক ফ্লাক্স, তেতিয়া তাৰ এক্সপ্ৰেশ্যনটো কেনেকুৱা হ'ব? চ' যিহেতু আমি ধৰি লৈছোঁ যে গোটেই যিটো ইৰেগুলাৰ শ্বেপৰ ছাৰ্ফেচটো, তাৰ ছাৰ্ফেচ এৰিয়া হৈছে এছ। চ' এই এছক যদি সৰু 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 ভাগত, কিছুমান সৰু সৰু ভাগত ভগোৱা হয়, চ' তেনেকৈ আমি সৰু সৰু ঢেৰ এৰিয়া পাম, সৰু সৰু এৰিয়াৰ ডি এছ ডি এছ ডি এছ ডি এছ, ঠিক আছে? এইখিনিটো এটা ধৰিব পাৰা, এইখিনিটো এটা ধৰিব পাৰা। চ' মই সুবিধা হ'বৰ কাৰণে মই অকল ইমানটা ধৰিছোঁ, এটা দুটা তিনিটা চাৰিটা। চ' এতিয়া দেখা গৈছে প্ৰথমটোত, চোৱা ইয়াৰ মাজেদি ফিল্ড লাইন তোমাৰ এনেকৈ পাৰ হৈ গৈছে এইটো ডিৰেকশ্যনত, আৰু এই স্মল এৰিয়াটোৰ, মানে এই স্মল ছাৰ্ফেচটো যাৰ এৰিয়া ডি এছ, তাৰ এৰিয়া ডিৰেকশ্যনটো ইয়াৰ পাৰপেণ্ডিকুলাৰলি আছে এনেকৈ। তাৰপিছত দেখা গৈছে যে এই এৰিয়া ডিৰেকশ্যন আৰু ফিল্ড লাইনছৰ ডিৰেকশ্যনৰ মাজৰ যিটো এংগল ফৰ্ম কৰিছে থিটা এংগলটো, সেইটো হৈছে 90 ডিগ্ৰীতকৈ ডাঙৰ। ইয়াতো একেদৰে দেখা গৈছে যে এই যিটো তোমাৰ সৰু ইলিমেণ্টছটো লৈছা, ইলিমেণ্টছৰ মাজেদি যেতিয়া ইলেক্ট্ৰিক ফিল্ড লাইনছ পাৰ হৈ গৈছে, ইয়াৰ এৰিয়া ডিৰেকশ্যন, মিনছ ইয়াৰ পাৰপেণ্ডিকুলাৰ ডিৰেকশ্যনটো, ইয়াৰ এৰিয়া ডিৰেকশ্যন আৰু ফিল্ড লাইনছৰ ডিৰেকশ্যনৰ মাজত যিটো এংগল ফৰ্ম কৰিছে থিটা, সেইটো 90 ডিগ্ৰীতকৈ ডাঙৰ। যদিহে থিটা 90 ডিগ্ৰীতকৈ ডাঙৰ হয়, তেতিয়া গম পাবা যে ইট ইজ কল ইনৱাৰ্ড নিগেটিভ ফ্লাক্স বুলি কোৱা হয়, নিগেটিভ ফ্লাক্স। চ' নেক্সট দেখা গৈছে যে ইয়াৰ মাজেদি যেতিয়া ফিল্ড লাইনছ এনেকৈ পাৰ হৈ গৈছে, আৰু ইয়াৰ যিটো তোমাৰ এৰিয়া ডিৰেকশ্যনটো, মিনছ এই ছাৰ্ফেচখনৰ পাৰপেণ্ডিকুলাৰ, ইয়াৰ ডিৰেকশ্যনটো আৰু ইয়াৰ ডিৰেকশ্যনৰ মাজৰ যিটো এংগল ফৰ্ম কৰিছে থিটা, থিটাটো 90 ডিগ্ৰীতকৈ সৰু। একেদৰে ইয়াৰ মাজেদি যেতিয়া ফিল্ড লাইনছ পাৰ হৈ গৈছে, ইয়াৰ এৰিয়া ডিৰেকশ্যন আৰু ইয়াৰ মাজত
তোমাৰ যিটো থিটা এংগল ইউ 90 ডিগ্ৰীতকৈ সৰু সো 90 ডিগ্ৰীতকৈ সৰু হলে তাক কোৱা হয় আউটৱার্ড পজিটিভ ফ্লাক্স বুলি কোৱা হয় আৰু যদিহে তোমাৰ এৰিয়া ডিৰেকচন আৰু ফিল্ড লাইনছৰ মাজৰ যদি কোনো এংগল ফৰ্ম নকৰে মিন 0 ডিগ্ৰী হয় তেতিয়া তাক কোৱা হয় জিৰো ফ্লাক্স বুলি আছে ম্যাথমেটিক্যাল এক্সপ্রেশন এটোৰ ক্ষেত্ৰত ফাই ইকুয়াল টু ক্লোজ ইন্টিগ্রেশন অফ ই ডট ডি এছ আগতে কৈছোঁ ফ্লাক্স কি হয় ডট প্ৰডাক্ট অফ ই এণ্ড ডি এছ চ' ইন্টিগ্রেশন চাইনটো লোৱাৰ অৰ্থ এইটোৱেই যে এই গোটেই চাৰ্ফেচটোত আমি সৰু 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 তেনেকৈ ঢেৰ এলিমেণ্টছ ল'ম অকল ইমানটা বিট বুলি নহয় ইয়াত হয়তো 10টা 12টা 16টা যিমান থাকিব পাৰে চ' গোটেইখিনি মিলাই ই ডট ডি এছ আৰু এই চিম্বলটোৰ অৰ্থ হৈছে যিহেতু চাৰ্ফেচটো ক্ল'জ হয় অপেন নহয় চ' ক্ল'জ ইণ্টিগ্ৰেল ডি এছ ইজ ইকুৱেল টু ডি এছ ভেক্টৰ ইজ ইকুৱেল টু ডি এছ এন কেপ হুৱেৰ এন কেপ ইজ এ ইউনিট ভেক্টৰ পাৰপেণ্ডিকুলাৰ টু ডি এছ ভেক্টৰ মিনছ এৰিয়া ডিৰেকশ্যনৰ কথা কৈছে চ' ফাই ইকুৱেল টু চ' ফাই ইকুৱেল টু হ'ব ই ডি এছ এন কেপ ফাই ইকুৱেল টু ই ডি এছ কস থিটা এইটোৱে হৈছে তোমাৰ মেইন এক্সপ্ৰেশ্যনটো ইলেক্ট্ৰিক ফিল্ডৰ ইন কেছ অফ ইৰেগুলাৰ শ্বেপ ক্লোজ চাৰ্ফেচ আৰু যদি তোমাৰ তাৰ ৰেক্টেংগুলাৰ শ্বেপৰ হয় তেতিয়া তাৰ এক্স জেনেৰেল এক্সপ্ৰেশ্যনটো তুমি এনেকৈ লিখিব পাৰা ই ডট এ ভেক্টৰ চ' কিছুমান বুকত ডি এছৰ জেগাত ডেল এছ বুলিও থাকে ডেল এছ একেটাই কথা ডেল এছ কস থিটা চ' নেক্সট ক্লাছত আমি শিকাম যিটো নেক্সট ক্লাছৰ টপিক হ'ব তোমালোকৰ এইটো এণ্ড ইটছ এপ্লিকেশ্যন এইটো শেষৰ টপিকটো চ' ইয়াৰ পিছত মই কিছুমান ইয়াৰ ওপৰত যিবিলাক প্ৰব্লেমছবোৰ দিম চ' তাৰপিছত মই ষ্টাৰ্ট কৰিম নেক্সট লেচনটো